So hey guys, welcome back to another video. So when you call loyal that we go to one video, how many call to when you call put home a video to Hokolo Satra Sati Babe, Bohut important hoy, mana most important bully cobaru, Judy Apnalke online exam day. Mana Jihokol Satra Sati at a BA BCom BSc hog, Bapnalko, MA MHC, mana Guwahati University and road, Jihokol Satra Sati online exam debo, e Hokolo Satra Sati Babe, a video to most important bully cobaru, Kyunu, Apnalokra at a horu, Bulorkane, Bata Mistake Organe, Apnaloke, exam or episode Candibologa Hobopare, mana already Candice Boto Satra Sati. So, this is the first time we have to do this. We have to do exam episode. We have to do this exam. We have to do exam. We have to do this PDF. We have to do this PDF. We have to do this mistake. We have to do this episode. We have to do this. We have to do this. We have to do this. We have to do direct fill. So, আপোনালোকে যাতে এনেকুৱা মিষ্টেক নকৰে যেটো মিষ্টেকৰ কাৰণে আপোনালোকে কান্দিব লগা হয় বা আপোনালোকৰ এক্সামত যেটো ফলাফল হেতু যাতে আপোনালোকৰ কোনো ধৰণৰ ফেল নহয় তো ভিডিওটো আপোনালোকৰ বাবে বহুত ইম্পৰটেন্ট হয় আপোনালোকে যদি অনলাইন এক্সাম দিয়ে আপোনালোকে এই ভিডিওটো মিস নকৰিব আপোনালোকে প্ৰথমৰ পৰা হেকলৈকে যাব আৰু এই ভিডিওটো যিমান পাৰে হিমান শেয়ার কৰিব আপোনালোকক আগতে কৈ দিছো যে আপোনালোকৰ যি ক্লাসমেট আছে আপোনালোকৰ যি বন্ধু বান্ধৱ আছে সকলো লগত এই ভিডিওটো শেয়ার কৰিব প্লিজ আপোনালোকে যিমান পাৰে এই ভিডিওটো হিমান শেয়ার কৰিবলৈ চেষ্টা কৰিব তো এনিৱে বন্ধুসকল সো ভিডিওটো আমি আৰম্ভ কৰো কিন্তু ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ যে মই এটা সেকেন্ড ইউটিউব চেনেল খুলিছো যেটোৰ নাম হল আইঅসম সো হেই চেনেলটো আপোনালোকে প্লিজ সাবস্ক্রাইব কৰিব তাত আপোনালোকে বহুত ধুনিয়া ধুনিয়া ভিডিও পাব A video to description or the bottom link as a link code click curle, Apnoloke channel to Jabo Paribo, Atatogu Apnoloke, please subscribe Kuribo, Tatamloko, Bood, Dunia Dunia video Pabo, Agonto Humayot. So please Apnoloke, A to channel on Nisina Blocka support Kuribo, or please Apnoloke, A channel to subscribe Kuribo, Apnolokin is as high as a J. Ami almost 50k Hobore Hall, Apnoloke Zate, Uti Hunkale, Amar 50k family Hoja, but 50k subscriber code, so please Apnoloke, subscribe Kuribo, Naparibo. তো বন্ধুসকল আপোনালোকে নিশ্চয় সকলে অবগত যে আপোনালোকে যেটো অনলাইন এক্সাম হবো হেই অনলাইন এক্সামৰ যেটো আনসার শীট মানে আপোনালোকৰ যেটো আনসার স্ক্রিপ্ট হেইটো আপোনালোকে পিডিএফ বনাই আপোনালোকে আপলোড কৰিব লাগিব আৰু আপোনালোকৰ যদি কিবা কাৰণত পিডিএফটো আপলোড কৰিব নোৱাৰে অনলাইনত তেতিয়া হলে আপোনালোকে অফলাইনত আপলোড কৰাৰ কোনো ধৰণৰ অপচন নাই আৰু এইটো বিষয় লৈ ৰিসেন্টলি এটা নোটিছ আহিছে গুৱাহাটী ইউনিভাৰ্সিটিৰ ফালৰ পৰা আপোনালোকে নিশ্চয় হেই ভিডিওটো চাইছে আৰু আপোনালোকে ইয়া নিশ্চয় চাই আছে এই নোটিছটো আহিছে আৰু ইয়াতে স্পষ্টভাৱে উল্লেখ কৰিছে যে আপোনালোকে যদি কিবা কাৰণত পিডিএফটো অনলাইনত সাবমিট কৰিব নোৱাৰে আৰু আপোনালোকে যদি পিছত যদি ভাবে যে গুৱাহাটী ইউনিভাৰ্সিটিৰ যেটো ইমেইল আইডি হেই ইমেইল আইডিত আমি এটো সেন্ড কৰি দিম তো হেইটো গুৱাহাটী ইউনিভাৰ্সিটিৰ ফালৰ পৰা একসেপ্ট কৰা নহ'ব স্পষ্ট এটা উল্লেখ কৰিছে এটো বিষয়ে মই অলৰেডি ভিডিও বনাইছো এনিৱে তো যে নহওক এটো কথা আপোনালোকে নিশ্চয় অবগত তো আপোনালোকক অলপ আগতে অলৰেডি কৈ দিলোঁ যে যোৱাকালি পিজিৰ এক্সাম হল আৰু হেই এক্সামত মানে কিছুমান ছাত্ৰ-ছাত্ৰীয়ে জি আনসার শীট বা যেটো পিডিএফ হেই পিডিএফটো আপলোড কৰিব পৰা নাই মানে অনলাইনত হেতে সাবমিট কৰিব পৰা নাই বা যেটো পিডিএফ হেতু আপলোড কৰাত অসুবিধা হৈ আছে বা হেতু কিবা প্ৰবলেম হৈছিলে যেটো প্ৰবলেমৰ বাবে হেতে আপলোড কৰিব পৰা নাই তো বহুতে মোক অলৰেডি মেছেজ কৰি আছে যে দাদা আমি এতিয়া কি কৰিম মানে হেতে কান্দি কান্দি কৈ আছিলে লিটৰেলি হেতে কান্দি কান্দি কৈ আছিলে যে দাদা আমি এতিয়া কি কৰিম আমাৰ পিডিএফ যেটো হেতু আমি সাবমিট কৰিব নোৱাৰিলো আৰু গুৱাহাটী ইউনিভাৰ্সিটিৰ ফালৰ পৰা অলৰেডি কৈছে যে যে আমাৰ যেটো হেৰি পিডিএফ হেতু আমি যেটো ইমেইল আইডি হেতুটো আমি সাবমিট কৰিব নোৱাৰিম তো বনিমকল হেভাবে যে আপোনালোকে যাতে হেতুৰ নিচিনা কান্দিব নালাগে বা হেতুৰ নিচিনা প্ৰবলেমত আপোনালোকে নপৰে তো তাৰ বাবে এই ভিডিওটো বনালো যাতে আপোনালোকে তেনেকুৱা প্ৰবলেমত ফেস নকৰে বা হেনেকুৱা প্ৰবলেমত আপোনালোকে নপৰে তো হেতে কি প্ৰবলেমত পৰিছিলে যে যেটো পিডিএফ হেই পিডিএফটো মানে রং আপলোড কৰিছে মানে এটা পিডিএফ আপলোড কৰিব লগা আছিলে কিন্তু হেই পিডিএফটো নহয় বেলেগ এটা পিডিএফ হেইটো আপলোড কৰিছিলে সো তেনেকুৱা প্ৰবলেম হৈছিলে তো সাপোজ ধৰি লওক যে হেইটোৰ এক্সাম আছিলে ইংলিছৰ তো ইংলিছৰ যেটো এক্সাম হেই এক্সামত মানে হেইটো কি কৰিছিলে পিডিএফটো বনোৱাৰ পিছত যেতিয়া আপলোড কৰিবলৈ দিছিলে হেই সময়ত মানে ইংলিছৰ যেটো পিডিএফ বা ইংলিছৰ যেটো আনসার শীট হেইটো আপলোড নকৰি হেইটো বেলেগ এটা সাবজেক্টৰ পিডিএফ হেইটো আপলোড কৰি দিছে মানে হেইটো প্ৰবলেমটো কি হৈছে জানেনে হেই যেটো ৰিনাম কৰিছিলে মানে পিডিএফটো যে ৰিনাম কৰিবলৈ দিছিলে হেই ৰিনামত হেইটোৰ মানে এটা মিষ্টেক আছিলে হেই মিষ্টেকৰ কাৰণে মানে হেইটো এই পিডিএফটো মানে ৰং আপলোড কৰিলে তো যদি আপোনালোকে এনেকুৱা প্ৰবলেম কৰে বা এনেকুৱা কৈ আপোনালোকে যদি পিডিএফটো ৰংলি আপোনালোকে আপলোড কৰে তেতিয়া হলে আপোনালোকে ডাইরেক্ট এক্সামত ফেল তো এনেকুৱা যাতে আপোনালোকক প্ৰবলেম নহয় আৰু এনেকুৱা প্ৰবলেমত যাতে নপৰে হেতু কাৰণে কি ব্যৱস্থা ল'ব লাগিব হেতু আপোনালোকে এই ভিডিওটোত গম পাব ভিডিওটো সম্পূৰ্ণকৈ চাই থাকক যাতে আপোনালোকৰ এনেকুৱা মিষ্টেক নহয় বা আপোনালোকৰ যাতে এনেকুৱা ধৰণৰ প্ৰবলেমত ফেস নকৰে তো এনেকুৱা প্ৰবলেমত যাতে আপোনালোকে নপৰে তো তাৰ বাবে মই কেইটামান
process ulaisu bab ketaman apnalok tips dim jitu tips or dara apnalke enoka problem no pore to prothom point je apnalok jidina jitu exam hobo mane suppose dhorilok je apnalok aji exam ase english to english or jidina exam hobo hidina jitu apnalok pdf bonobo exam or time ot he pdf to bonuar homot apnalok jitu rinam koribo he rinamot apnalok duta bostu lokkho rakhibo prothom bostu tu je apnalok jitu roll number hetu tu dibo lagibo rinamot আৰু দ্বিতীয়টো পইণ্ট যে আপোনালোকে যেটো সাবজেক্ট হে সাবজেক্ট নামটো আপোনালোকে লগত দিব কিন্তু আপোনালোকে যেটো রোল নাম্বাৰ হে রোল নাম্বাৰটো যাতে আপোনালোকে প্ৰথমে নিলিখে আপোনালোকৰ সাবজেক্ট নামটো প্ৰথমে লিখিব ৰিনামত তাৰ পিছত আপোনালোকৰ যেটো রোল নাম্বাৰ হে রোল নাম্বাৰটো দিব তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ কোনো ধৰণৰ প্ৰবলেম নহয় আপোনালোকৰ পিডিএফ বনোৱাৰ ক্ষেত্ৰত বা আপোনালোকৰ ৰং নহয় আপলোড কৰাৰ ক্ষেত্ৰত তো এটো হল প্ৰথম পইণ্ট বাট যিসকল ছাত্ৰ-ছাত্ৰী ইউজি অৰ্থাৎ বিএ বিকম বিএসসি হে কল ছাত্রজাতির কিন্তু আপনাৰক এতিয়া লকে কোন ধৰণৰ অফিচিয়ালি নোটিছ আহা নাই যে আপনাৰক পিডিএফ টো ৰিনাম কৰিব লাগে বাট এসওবি আহিলে যদি তাত উল্লেখ থাকে যে আপনাৰক ইয়েস যে আপনাৰক পিডিএফ টো আপনাৰক ৰোল নাম্বাৰ বা আপনাৰক সাবজেক্ট নেম দি আপনাৰক ৰিনাম কৰি আপনাৰক পিডিএফ বনাই আপলোড কৰিব লাগিব তো হেটোতে এতিয়া লকে অফিচিয়ালি কোন ধৰণৰ মানে নোটিছ আহা নাই বাট আপনাৰক হেটো কৰিব পাৰে মানে ৰিনাম কৰিব লাগে হেটো লৈ অলৰেডি ভিডিও বনাইছো আগতে কৈ দিছো তো যে নহওক যদি আপোনালোকে ৰিনাম কৰে তো ৰিনাম কৰাৰ ক্ষেত্ৰত আপোনালোকে এইটো বস্তু লক্ষ্য ৰাখিব যে আপোনালোকৰ যিটো এক্সাম যিদিনা হ'ব সেইদিনা আপোনালোকৰ সেই পিডিএফৰ নামটো আপোনালোকে ৰিনাম কৰাৰ ক্ষেত্ৰত প্ৰথমে ছাবজেক্ট নেম তাৰপিছত ৰোল নাম্বাৰ দিব তাৰপিছত আপোনালোকে সেইটো পিডিএফ বনাই আপোনালোকে আপলোড কৰিব আৰু তাৰপিছত দ্বিতীয় পইণ্টটো হ'ল যে আপোনালোকে যিটো পিডিএফ সেই পিডিএফটো আপোনালোকে ছেভ কৰাৰ টাইমত আপোনালোকে যিটো ফাইলত ছেভ কৰিব সেই ফাইলটো আপোনালোকে ভালদৰে মনত ৰাখিব যে এই পিডিএফটো ছেভ ক'ত হ'ল আৰু এতিয়াৰ পৰা যেটো আপোনালোকক কৈ আছো যে আপোনালোকে প্ৰেক্টিচ কৰি থাকক যে কেনেকৈ আপোনালোকে পিডিএফ বনাব লাগে যাতে এমবিটো বেছি নহয় আৰু এমবিটো বেছি হ'লে কিন্তু আপোনালোকে পিডিএফটো আপলোড কৰিব নোৱাৰে বা পিডিএফটো কেনেকৈ এমবি কমায় সেইটো বিষয়লৈ মই অলৰেডি ভিডিঅ' বনাইছোঁ ভিডিঅ'টো চাই ল'ব পাৰে তো দুই নম্বৰ পইণ্ট এইটো যে আপোনালোকে ক'ত ছেভ কৰিলে সেইটো বস্তু আপোনালোকে লক্ষ্য ৰাখিব আৰু তাৰপিছত তৃতীয় পইণ্টটো হ'ল যে আপোনালোকে যেতিয়া পিডিএফটো আপলোড কৰিবলৈ যাব সেই আপলোড কৰাৰ সময়ত আপোনালোকে ভালদৰে লক্ষ্য ৰাখিব যে আপোনালোকৰ যাতে নেটৱৰ্কৰ কোনো ধৰণৰ প্ৰব্লেম নহয় আৰু এইটো বিষয়লৈ মই অলৰেডি আগতে আলোচনা কৰিছোঁ যে আপোনালোকে যিটো ব্ৰাউজাৰ ইউজ কৰিব মানে ক্ৰম ব্ৰাউজাৰ বা মজিলা ফায়াৰফক্স সেইটো যাতে লেটেষ্ট ভাৰ্জন হয় যাতে সেই ব্ৰাউজাৰত কোনো ধৰণৰ প্ৰব্লেম নাথাকে বা কোনো ধৰণৰ হিষ্ট্ৰী বা সকলো মানে ইৰেজ কৰি দিব জাষ্ট আপোনালোকে সেই যাতে সেইদিনা সেই এক্সামটোৱে দিয়ে তেনেকুৱা কৰি ৰাখিব মানে একদম ক্লিন ৰাখিব সেই ব্ৰাউজাৰটো আৰু আপোনালোকক এটা কথা কৈ দিওঁ যে আপোনালোকে যিটো ছাবজেক্টৰ বাবে বা যিদিনা যিটো ছাবজেক্টৰ এক্সাম হ'ব সেইটো ছাবজেক্টৰ বাবে মানে পৃথককৈ পৃথক এটা ফল্ডাৰ বনাই আপোনালোকে ছেভ কৰি ৰাখিব যে আজি এইটো ছাবজেক্টৰ বাবে এইটো ফল্ডাৰত আছে মানে সেই ছাবজেক্টৰ নামেৰে আপোনালোকে এটা ফল্ডাৰ বনাই ল'ব মই আপোনালোকক একদম লাইভ দেখাই আছোঁ যে আপোনালোকে কেনেকৈ পিডিএফটো ছেভ কৰিব তো ছাপোজ ধৰি লওক যে মই কেইটামান এই পেজ ইয়াতে স্কেন কৰিলোঁ এজ এ এক্সাম্পল মই আপোনালোকক দেখাই আছোঁ যিহেতু চ' ইয়াতে মই কিছুমান বস্তু ধ্যান নিদিওঁ যে ইয়াতে পেজটো কেনেকুৱা স্কেন কৰিব লাগিলে তো এনেই জাষ্ট মই ক্লিক কৰিলোঁ কেইটামান পেজ চব ক্লিক কৰাৰ পিছত তো ইয়াতে মই সকলোখিনি চাই ল'লোঁ যে ইয়াতে পিডিএফটোৰ চাইজ বা আপোনালোকৰ যিটো এমবি সেইটো কিমান হ'ল বা পেজ কেইটা হ'ল বা কালাৰ কি ঠিকে আছে না নাই সকলোখিনি মানে ষ্টেপ বাই ষ্টেপ মই ইয়াতে সকলোখিনি ফ'ল' কৰি আছোঁ তো কৰাৰ পিছত যেতিয়া পিডিএফটো ৰিনাম কৰিম ইয়াতে চাওক যে ইয়াতে ৰিনাম কৰা অপশ্যনটো আহিছে তো ৰিনাম কৰাৰ ক্ষেত্ৰত আপোনালোকে ইয়াতে চাব লাগিব যিদিনা যিটো এক্সাম সেইটোৰ নাম ইয়াতে দিব লাগিব তাৰপিছত আপোনালোকৰ ৰোল নাম্বাৰটো দিব তো ৰোল নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে কি কৰিব ছেভ কৰিব তো ছেভ কৰাৰ সময়ত আপোনালোকে লক্ষ্য ৰাখিব লাগিব যে কোনটো ফল্ডাৰত ছেভ কৰি আছে তো ইয়াতে চাওক যে যিটো ছাবজেক্টৰ এক্সাম দি আছে সেই ছাবজেক্টৰ নামেৰে এটা ফল্ডাৰ বনাব লাগিব মানে এটা এক্সট্ৰা ফল্ডাৰ বনাব আপোনালোকে তো ছাপোজ আজি ধৰি লওক যে এইটো ইংলিছৰ এক্সাম হৈ আছে তো ইংলিছৰ ইয়াতে মই হেৰি ফল্ডাৰ এটা বনালোঁ ফল্ডাৰ বনাই কিনে ইয়াতে চাওক যে এইটোত মই ছেভ কৰি দিলোঁ এইটো ফল্ডাৰত তো যেতিয়া আপোনালোকে পিডিএফটো আপলোড কৰিবলৈ যাব তেতিয়া আপোনালোকে ডাইৰেক্ট সেই ফল্ডাৰত যাব যে ইংলিছৰ ফল্ডাৰ কোনটো যাতে আপোনালোকে তাতে গৈ মানে সেইটো ফল্ডাৰত গৈ যাতে আপোনালোকে বিচাৰিব নালাগে জাষ্ট আপোনালোকৰ এটা পিডিএফে যাতে সেইটো ফল্ডাৰত থাকে আপোনালোকে এটা ক্লিকতে যাতে সেইটো ছিলেক্ট কৰিব পাৰে তো তেনেকুৱা ধৰণে আপোনালোকে পিডিএফটো এটা ছিকিউৰ জেগাত বা এটা এক্সট্ৰা ফল্ডাৰত আপোনালোকে ছেভ কৰি আপোনালোকে ৰাখি দিব আৰু তাৰপিছত আপোনালোকে পিডিএফটো আপলোড কৰিব তো এনেকুৱা প্ৰব্লেমত আপোনালোকে যাতে নপৰে সেইবাবে এই ভিডিঅ'টো বনালোঁ মানে অলৰেডি কৈ দিলোঁ যে যোৱাকালি কিছুমান ষ্টুডেণ্টে এনেকুৱা প্ৰব্লেমত পৰিছিলে যে এটা পিডিএফ আপলোড কৰিব লাগে কিন্তু বেলেগ এটা আপলোড হৈ গ'ল তো তেনেকুৱা হ'লেতো ডাইৰেক্ট আপোনালোকে ফেইল নিশ্চয় আপোনালোকে গমেই পায় যে ইংলিছৰ এক্সাম হৈ আছে এছামিছতটো মই আপলোড কৰি দিলোঁ তো তেনেকুৱা ক্ষেত্ৰত কেনেকৈ পাছ কৰিব তো আশা কৰোঁ আপোনালোকৰ বাবে এই ভিডিঅ'টো বহুত হেল্প কৰিছে চ' যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰি দিব
আৰু আমাৰ মিষ্টাৰ সগম ইউটিউব চেনেলটো যদি সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিব আমি অলমোষ্ট 50 কে হবৰে হল তো প্লিজ আপোনালোকে অতি হনকালে যাতে 50 কে কৰি দিয়ে প্লিজ আপোনালোকে সাবস্ক্রাইব কৰিব আৰু আগতেও কৈ দিছো যে মই সেকেন এটা চেনেল খুলিছে ইউটিউবত আইহোম নামেৰে তো চেনেলৰ লিংকটো আছে ভিডিওটো ডেসক্রিপশন তো তাতে গৈ আপোনালোকে প্লিজ সাবস্ক্রাইব কৰিবলৈ নাপাৰিব তো বনিকল আজি লৈকে মানে বাই জয় আইহোম